নমস্কাৰ, মই ডক্টৰ মমতা শৰ্মা, এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ। আজি এটা দৰকাৰী বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। সেইটো হৈছে প্ৰত্যেকগৰাকী পিতৃ মাতৃয়ে বিচাৰে যে তেওঁলোকৰ আহিবলগীয়া সন্তানটি শাৰীৰিক আৰু মানসিকভাৱে যাতে সক্ষম হয় আৰু যাতে স্মৃতিশক্তিও যাতে প্ৰখৰ হয়। গতিকে আজি আমি জানো আহক তিনিটা খাদ্য প্ৰাণ যিকেইটা মগজুৰ বিকাশ, মেৰুদণ্ডৰ বিকাশ আৰু স্মৃতিশক্তিৰ বিকাশৰ কাৰণে অত্যন্ত দৰকাৰী। সেইকেইটা হৈছে ফলিক এচিড, কলিন আৰু DHA অৰ্থাৎ ডকোছাহেক্সানইক এচিড। ফলিক এচিড এনে এটা খাদ্য প্ৰাণ যিটো আমাৰ খাই থকা খাদ্যবিলাকতে যথেষ্ট প্ৰচুৰ পৰিমাণে পোৱা যায় আৰু এইটো খাদ্য প্ৰাণ মগজু আৰু মেৰুদণ্ডৰ বিকাশৰ কাৰণে অত্যন্ত দৰকাৰ আৰু বিশেষকৈ সেল ডিভিজন অৰ্থাৎ কোষ বিভাজনৰ কাৰণে আৰু DNA চিনথেচিছ অৰ্থাৎ DNA বনিবৰ কাৰণে এই ফলিক এচিডটো অতি দৰকাৰ হয়। গতিকে গৰ্ভস্থ সন্তানটিৰ মগজু, স্নায়ুতন্ত্ৰ আৰু মেৰুদণ্ডৰ বিকাশৰ কাৰণে ফলিক এচিড টেবলেট প্ৰত্যেকগৰাকী গৰ্ভৱতী মহিলাকে খাবলৈ দিয়া হয় যেতিয়াৰ পৰাই তেখেতসকলে গৰ্ভধাৰণ কৰা বুলি গম পোৱা যায়। এতিয়া আমি জানো আহক কি খাদ্যত এই খাদ্য প্ৰাণটো থাকে। সেউজীয়া শাক পাচলিত ফলিক এচিড প্ৰচুৰ পৰিমাণে থাকে। আনকি যিবিলাক চাইট্ৰাছ ফ্ৰুট হয় অৰ্থাৎ নেমু টেঙা, কমলা এইবিলাকত ভিটামিন চিৰ বাহিৰেও ফলিক এচিডো প্ৰচুৰ পৰিমাণে থাকে। ইয়াৰ লগতে কণী, ৰাজমাহ, বুট, ব্ৰকলি, বন্ধাকবি এইবিলাকতো ফলিক এচিড প্ৰচুৰ পৰিমাণে পোৱা যায়। দ্বিতীয়টো খাদ্য প্ৰাণ হৈছে কলিন। কলিনটো বিশেষকৈ কণীৰ কুহুমত প্ৰচুৰ পৰিমাণে থাকে। এতিয়া কলিনৰ সাপ্লিমেন্টছ অৰ্থাৎ দৰবো বজাৰত আহিছে, কিন্তু যদি প্ৰত্যেক দিনাখন এটলিষ্ট এটাকে কণী গৰ্ভৱতী মহিলাগৰাকীয়ে খায় তেওঁ লাগতিয়াল কলিনখিনি প্ৰত্যেক দৈনিক যিখিনি কলিন তেওঁ দৰকাৰ হয় সেইখিনি তেওঁ পাই থাকিব। ইয়াৰ বাহিৰেও মুৰ্গীৰ মাংস, গাখীৰ, ব্ৰকলি, লগতে ৰাজমাহ এইবিলাক ক্ষেত্ৰতো এইবিলাকৰ লগতো কলিন প্ৰচুৰ পৰিমাণে থাকে। তৃতীয়বিধ খাদ্য প্ৰাণ হৈছে DHA বা ডকোছাহেক্সানইক এচিড। এবিধ ওমেগা 3 ফেটি এচিড হয় আৰু ই কেঁচুৱাটিৰ মগজু, স্নায়ুতন্ত্ৰ আৰু লগতে ৰেটিনাৰ বিকাশৰ কাৰণে খুব দৰকাৰ হয়। আৰু এই খাদ্য প্ৰাণবিধ বিশেষকৈ বুদ্ধিমত্তা বা স্মৃতিশক্তি আৰু ইণ্টেলিজেন্সৰ লগত ধৰা সম্বন্ধ আছে। গতিকে DHA আহিবলগীয়া কেঁচুৱাটিৰ স্মৃতিশক্তিৰ কাৰণে অত্যন্ত দৰকাৰী হয়। DHA ক'ত পোৱা যায়? DHA পোৱা যায় বিশেষকৈ চৰ্বি থকা মাছ অৰ্থাৎ সাগৰীয় মাছবিলাকত ভালকৈ DHA থাকে, কিন্তু আমাৰ যিটো জিঅ'গ্ৰাফিকেল ৰিজন হয় আমাৰ ইয়াত চৰ্বি থকা মাছ যেনে ৰৌ, ইলিছ এইবিলাকত প্ৰচুৰ পৰিমাণে DHA থাকে। গতিকে মাছ গৰ্ভৱতী মহিলাগৰাকীয়ে নিয়মীয়াকৈ খোৱাটো প্ৰয়োজন। ইয়াৰ লগতে আন কিছুমান খাদ্যবস্তু যেনে ৱালনাট, চিয়া চিড, আনকি সদায় প্ৰায়ে পোৱা কমলা আদিতো DHA থাকে। গতিকে আমি দেখিলোঁ যে আমিষ আৰু নিৰামিষ দুয়োবিধ খাদ্যতে এই খাদ্য প্ৰাণবিলাক থাকে। গতিকে যদি সন্তুলিত আহাৰ গৰ্ভৱতী মহিলাগৰাকীয়ে খায় তেনেহ'লে তেওঁ নিজৰ আৰু লগতে তেওঁৰ আহিবলগীয়া শিশুটিৰো সুস্বাস্থ্য সুনিশ্চিত কৰিব পাৰিব। ধন্যবাদ।